হেল্ল' ফ্ৰেণ্ডছ, পুৰা বৰষুণ দি আছে। চাওক, ভাবিছোঁ অকণমান ওলাই যাওঁ। শুনিছোঁ বোলে ডিব্ৰুগড়ত অলপ অলপ পূজা হৈছে, ফটো চটো দেখিছোঁ, অকণমান ওলাই যাওঁ, আপোনালোককো দেখাই থাকিম। বলকচোন, এয়া চব ৰেডি হৈছে। এয়া মিষ্টাৰ ক'ত গ'ল, ক'ত গ'ল? এয়া টিকলোঁ। আনো চোৱা, চবকে হেল্ল' কৈ দিয়া। হেল্ল' অঁ, বলক ৰাস্তাত আপোনালোকক দেখাই গৈ থাকিম। ফ্ৰেণ্ডছ, ওলাইছোঁ আমি। পুৰা বৰষুণ দি আছে বাহিৰত। বাহিৰত পুৰা বৰষুণ, একদম এনেকে চাম আৰু, উপায়টো নাই, অকমানটো চাবই লাগিব ন। এতিয়া গেট খুলিব লাগিব, যোৱা যোৱা গেট খোলা। ফ্ৰেণ্ডছ, আমি সকলোৱে জানো চেছ তথা দবা খেল সৰু ল'ৰা ছোৱালীৰ বাবে বিৰাটেই ভাল। এটা ভাল খবৰ আছে যে অনলাইন চেছ একাডেমি এটা অসমত ষ্টাৰ্ট হৈছে বিগিনাৰ্ছসকলৰ বাবে। ইণ্টাৰেষ্টেড পেৰেণ্টছ বা গাৰ্জেনে স্ক্ৰীণত দিয়া নাম্বাৰত বা ডেছক্ৰিপশ্যনত দিয়া নাম্বাৰত ফোন কৰি অথবা হোৱাটছআপ কৰি ডিটেইলছ ল'ব পাৰে। আশা কৰোঁ আপোনালোকে জইন কৰি এই সুবিধাটো ল'ব, কাৰণ ছিটছ লিমিটেড আছে। আহক এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আজিকালি চেলফি ল'লে তাৰে মাস্কখনকে দেখি পোৱা যায়। চবে মাস্ক পিন্ধি আছে, চা ধন মানুহ মাস্ক পিন্ধি আছে, হয়নে? সেয়া দেখি পাইছা, চবে মাস্ক। মিঠাই খাম এতিয়া অকণমান, যদি বৰষুণটো এৰে এনেই অকণমান নামি দিম ন। বৰষুণটো এৰিলে বেলেগ পোৱালি লৈ পিনে অলপ বেয়া। এইটো আমি এতিয়া ইউনিভাৰ্চিটি পাইছোঁগৈ বন্ধুসকল, মানুহ ইউনিভাৰ্চিটি পাইছোঁ পাইছোঁ এইখন ইউনিভাৰ্চিটি মেইন গেট পাইছোঁগৈ আমি দেই। জ্যোতি বাচ্চা মানে মেইন গেট আৰু এইটো এইফালে চব কোৱাৰ্টাৰ্ছবোৰ আছে, নতুন নতুন কোৱাৰ্টাৰ খুলিছে, এইটো স্কুল হয়। আমাৰ এইফালৰ পৰা ইউনিভাৰ্চিটিৰ পৰা গ'লে একদম প্ৰথম পূজা বুলি ক'লে কুমানী চিগাত হয়, তো এইখন আপোনালোকক দেখাম, হৈছেনে নাই হোৱা আমি একো গম পোৱা নাই। ইফালেতো বৰবৰত আছে, এইফালে আমি দেখাম এইটো একদম সৰুকৈ দিছে, এনেই পৰা ডাঙৰকৈ দিয়ে আৰু গান চান নাম চাম গাই থাকে আৰু। এইখন আমাৰ প্ৰথম পূজা, এতিয়াৰ পৰা আৰম্ভ হৈ গৈ থাকিব আৰু ক'ত ক'ত আছে দেখাই গৈ থাকিম আমি। বহুত বৰষুণ পৰিছে, কালিও আহিম বুলি আহিবলৈ নোৱাৰিলোঁ, আজিও এতিয়া ইমান বেয়া বতৰ। হাঁহ মাংস খালোঁ, সেই আৰু আগবেলা আহিবলৈ নোৱাৰিলোঁ। হাঁহ চাব কি বুলি কয়, তাৰপিছতে আপোনাৰ চিকেন পোলাও পুৰা, মেইন বস্তুটো কোৱাই নাই, সাজো আছিলে লগত, ঘৰুৱা সাজ, একদম মজা লাগিলে খাই, একদম মিঠা মিঠা আছিলে। মই মিঠা হ'লে অকণমান খাই ভাল পাওঁ দেই। কালি আচলতে আমাৰ বাইদেউ, কাজিন বাইদেউ, দদাইদেউ ছোৱালী, আপাৰ ছোৱালী, আমি কোনফালে যাম এতিয়া? এতিয়া আমি যাম জেলেবি খাম। ফ্ৰেণ্ডছ, সেয়েহে চাওক দূৰত পুৰা জেলেপি বনাই আছে, পূজা বুলি ক'লে আৰু জেলেবি আৰু ন,
জেলেবি আৰু হাঁহ মাংস অ কুমুৰা হাঁহ মাংস বলক এতিয়া আমি জেলেবি খাওঁগৈ জেলেবি দোকান বিচাৰি ফুৰিছো যতে একদম গৰম গৰম দেখো যাম একদম ঘি দিয়া জেলেবি ঘি দিয়া বনাবতো লাগে ন আজি পূজাত আৰু গৰম গৰম ঘি দিয়া জেলেবি চান্স পালে নামি যাম কিন্তু বৰষুণটো ইমানে জোৰকৈ দিছে নহয় মাইনাক লৈ যাবলৈ নোৱাৰিমে চাগে অঁ তুমিয়ে লৈ আহিবা আমি অকল মুঠতে খাম বহি বহি এই আমি যাবলৈ নাপাওঁ মটৰটো বিৰাট বেয়া মিষ্টাৰ সেয়া ওলাইছে ছাতি ছাতি লৈ ছাতি লৈ যাওঁ যি পাওঁ আনিমগৈ আৰু এতিয়া কি খাবা জেলেবি জেলেবি খাম গৰম গৰম তাৰপিছতে মই কালাকান এটা খাম নহ'ল ফ্ৰেঞ্চ দুনমানো আমি বেলেগত ল'ম দেই ঠিক আছে আমাৰ টিকলো মুখ ফুলি গ'লগৈ জেলেবি নাই বুলি কোৱা দেখি আমি বেলেগত খাম দেই ইয়াত নাই অ' মুখখন ফুলি আছে ৰাতিহে অলপ অলপ বৰষুণ দিয়ে পূজা মানুহবোৰে চায় আৰু আহিব সময়ত বৰষুণটো পৰে এইবাৰ এই গলিটোত বহুত ধুনীয়া পূজা হয় এইবাৰ পূজা নাই নে আছে জানো আছে আছে একদম সৰু আগতে কি হয় অলপ ফুলি ৱালবোৰত নহয় পুৰা ড্ৰয়িং কৰি দিয়ে একদম হেৰি কৰি এইটো তুমি ভাঙি দিলা এইটো তুমি নাই এটাই ভাঙিলে আগতে ডিব্ৰুগড়ত অকমান গছ গছনি আছিলে এতিয়া চব কাটি কাটি নাইকিয়া হৈ গৈছে ন বাহিৰৰ ফালে আছে ইয়াতে যত যি হয় ইয়াতে হয় থিয়েটাৰৰ পৰা আদি কৰি ফুটবল খেল আজিকালি বহুত বস্তু পাতিব নিদিয়ে ইয়াত আগতেতো এনি টাইম কিবা কিবি হৈ থাকে আজিকালি ডি চিয়ে বহুতখিনি বস্তু পাৰ্মিশ্যন নিদিয়ে ন মাইকী মানুহবোৰে গোট বনাই পেলাই পুৰা ইয়াত চব্জি বিক্ৰী কৰে ভাল লাগে সদায় বিক্ৰী কৰে আৰু কমতে দিয়ে বুলি শুনো নাজানো আজিলৈকে ইয়াত কৰি পোৱা নাই পিছে ইয়াতে পাতে এই অকমানি ইয়াতো আগতে পুৰা পেণ্ডেল যে পুৰা ভৰ্তি ইয়ালৈকে থাকে একদম এইডোখৰলৈকে একদম এইবাৰ অকমানি এইফালে চাওঁ ৰ'বা কি কিমান খুলিব পাৰোঁ মিলন নগৰ পূজা দেখাবলৈ আহিছো বিৰাট বৰষুণ পৰিছে একেই দেখি নাই পোৱা এইয়া মিলন নগৰ পূজা
বিরাট খৰুকে পাতিছে এবাৰ ইমান ডাঙৰকে নাই পতা এইখিনি দেখিবলৈ পাইছেনে চাওক বহুত সৰু আগতে বহুত ডাঙৰকে পাতে ইয়াত এবাৰ বহুতেই সৰু অকল নিয়মটো কৰিছে আৰু নেযাওঁ এতিয়া এতিয়া ইয়াতে আমাৰ মাংসৰ আছে দাদাৰ দোকান আছে তাত পুতলা বিক্ৰী কৰিছে নাই জানো চাওঁগৈ বলকচোন দাদাৰ দোকানলৈ আহিলোঁ এয়া বৌ হয় হেল্ল' কৈ এতিয়া দাদা ঘৰত আছে হেল্ল' এইফালে দাদা আছে এয়া দাদা হেল্ল' কৈ কি পুতলা নাই নেকি এবাৰ ল'ব লাগে আকৌ ল'বলৈ আহিছোঁ কাষ্টমাৰ এইয়া দাদাৰ দোকান হয় এখন এইফালে ইয়াত পুৰা পুতলা চুতলা বিক্ৰী কৰে বেলুন চেলুন বিক্ৰী কৰে এয়া বাঁহ হয় এইয়া দোকান পুৰা দোকানখন ভালকৈ খুলিব পৰা নাই খুলিলে বহুত ডাঙৰ হৈ যায় একদম দোকান এবাৰ মা চোপা হ'ব সেইকেইটা গাড়ীত আছে কেনেকৈ আনো এবাৰ মা ওচৰৰ পৰা শুনো এপাক ব'লক হৈ ফুলে আছে এইয়া মা হয় মাহঁতৰ ঘৰটো ওচৰতে যে মা ওচৰলৈ আহিলোঁ এইয়া মা মানুহকেইটাক দেখাই দিওঁগৈ আন্ধাৰ হৈ আছে গোটেই অ' এই লুকাইছে চা এইয়া গৌতম এইফালে ও কি হ'ল আগতে উঠি আকৌ এটা লাজ কৰিছে যে বিবেকেও একদম চা আকৌ চিনি পায় তোক চবে এবাৰ আকৌ হেল্ল' কৈ দে চবে দেখিলেই লাজ কৰিছে তাই নাই অহা নহয় ঐ জানি এইফালে মই বৰষুণত আনিবলৈ নহয় আমাৰ ইয়াত পূজা একদম কেনেকৈ পূৰা আৱাজ হৈ থাকে দেখি পাইছে মাহঁতৰ ঘৰৰ পৰা পূৰা পূজা দেখি পাইছাও বিৰাট ভাল লাগে ইয়াত তো ফ্ৰেণ্ডছ আমি এতিয়া হোটেললৈ যাম ঘৰৰ ওচৰতে এখন হোটেল আছে এইয়া আমি হোটেললৈ আহি পালোঁ আমি সৰুৰ পৰা এইখন হোটেলতে খাওঁ একদম ঘৰৰ ওচৰতে আমি পাছফালৰ পৰা আহি যাওঁ আগতে ন ঠিক আছে বাওঁহাতে লৈছোঁ আহিছোঁ দেই পূজাৰ শুভেচ্ছা থাকিলে এবাৰ জেলেপি এখন এখন উলিয়াই লওক গৰম হয় নাই জানো জেলেপি লৈ আহিলোঁ এতিয়া আমি জেলেপি খাই লওঁ এইফালে দাদাই চাহ খাইছেহে এতিয়া সদায় আগতে একদম দেৰি দেৰিকৈ খায় সদায় টাইমে নাপায় দুপৰীয়া ভাত একদম আবেলি খায় এই ৰাতিকলোকেইটা জেলেপি দেখাই দিয়া চবকে জেলেপি দেখাই দিয়া চবকে জেলেপি দেখাই দিয়া আৰু কিবা নিদিলে নেকি জেলেপি অঁ ফ্ৰেণ্ড মাহঁতৰ ঘৰৰ পৰা আহিলোঁ এতিয়া পূজা শেষ এইটো কি জানো ৰাজ ইণ্ডিয়া আহিব লাগিব ন হেৰি ৰিলায়েন্স ডিজিটেল স্মাৰ্ট ছুপাৰ ষ্ট'ৰ আহিমচোন ইয়াত এদিন ইয়াত চব পাব তাৰমানে সস্তাত পায় এদিন আহিব লাগিব দেই ইয়াত পূজা পাতে কিন্তু ইয়াত আকৌ এতিয়া দেলহি পাব্লিক স্কুল বনাই আছে এখন চাওক এইটো মেইন অফিচ বুলি কৈছে আৰু স্কুলো হ'ব চাগে বহুত ডাঙৰ কৰিছে এইফালে মনালিছা হোটেল হয় বিৰাট পুৰণা ডিব্ৰুগড়ৰ মনালিছা হোটেল আগতে আগফালে আছিলে এতিয়া পাছফালে কৰিলে বহুত ধুনীয়া কৰিলে ন আমি যে বহুত দিন ঘৰৰ পৰাই উঠোৱা নাই নেকি এইখন আমি মেইন থানা চাৰিআলি পালোহি থানা চাৰিআলি অঁ থানা চাৰিআলি এইটো হ'ল ডিব্ৰুগড় পুলিচ ষ্টেচন মেইন সদৰ থানা
ৰেকৰ্ডিং কৰিবলৈ জেগা নাই আকৌ ৰেকৰ্ড কৰি আছো তেজকৰ সন্মুখতে আছো কিন্তু বহুত দূৰত হ'লে খোজকাঢ়ি আহিবলৈ দিগদাৰ ফ্ৰেণ্ডছ লেটছ গ'লৈ যাওঁ আমি বৰষুণ পৰিছে হাৰ্টি এটা ব্ৰেডো দি দিব হা দুটা এনেকৈ হেৰি আছিলে চকলেটৰ এটা গ্লাছটো আছিলে তো ফ্ৰেণ্ডছ ল'লোঁ আমি এতিয়া গৈ আছোঁ আকৌ চেনিটাইজাৰ ফ্ৰেণ্ডছ আমি কেক চেক ল'লোঁ মাস্ক পিন্ধি যাব লাগে পাহৰি থাকিলোঁ আহি পেলাই মুখখন নাপালোঁ অকণমান দুদিনখনকৈ পিন্ধি গ'লোঁ কেক চেক লৈ আমি এতিয়া চিধা যাম মাৰোৱাৰীপতিত পূজা হৈছে নাই সেইফালে আপোনালোকক দেখাম ব'লক ফুলবাগান মাৰোৱাৰীপতি সেইখিনি দেখাই পেলাই আপোনালোকক লৈ গৈ আছোঁ ব'লক মাৰোৱাৰীপতিত পাতিছে কিন্তু বহুত ডাঙৰকৈ পাতে আগে এইবাৰতো সৰুকৈ পাতিছে একোৱে দেখা নাই আগতে ইয়াততো পূৰা একদম লাইট চাইট ওপৰত পূৰা থাকে সেইখন চাওক একদম সৰুকৈ পাতিছে পাৰ্কিং নেকি নাই যাব পাৰি সেইখন অকণমানিকৈ জাষ্ট নিয়মটো কৰিছে আৰু অঁ এইটো তোমাৰ স্কুল এইখন ফুলবাগান আইতৰঠি লক্ষ্মীনাথ বেজবৰুৱাৰ উদ্যান হাৰ আমি গৈ আছোঁ এতিয়া পুৰণা গভৰ্ণমেণ্ট বয়েজ ফিল্ড জালুক পৰা পাতিছে অঁ ইয়াত নাই পতা এবাৰ তাতে পাতিছে ইয়াত গেট চেট বন্ধ নাই পতা চাওক পুৰণা গভৰ্ণমেণ্ট বয়েজ ফিল্ডত এবাৰ পূজা নাই নাই আচলতে কি হয় ইয়াত সৰুকৈ পাতিলেও মানুহ ভিৰ হ'ব ন পুৰা ফিল্ডখন আছে যে সেইটো কাৰণে ইয়াত নাই পতা ফ্ৰেণ্ডছ আমি এতিয়া থানা চাৰিআলি পালোহি আকৌ ঘূৰি পকি আহি এতিয়া আমি জেলেবি কিনিম ঘৰলৈ জেলেবি কিনি পেলাই এতিয়া ডাইৰেক্ট ঘৰলৈ যাম আৰু আজি ব্লগটো ইয়াতে শেষ কৰিছোঁ আৰু দীঘলীয়া নকৰোঁ আৰু কাইলৈ আমি ৰাতিপুৱা বকুল যাম নেক্সট ব্লগত আপোনালোকক বকুলত লগ পাই আছোঁ তো আজিলৈ বাই বাই গুড নাইট শুভৰাত্ৰি বাই বাই কৈ দিয়া চবকে লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব আমাৰ চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আৰু লগতে শ্বেয়াৰো কৰি দিব ঠিক আছে বাই বাই এতিয়া গুড নাইট দিছোঁ মজা